টেক্সি নাসামিজৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। এই চেনেলত কম্পিউটাৰৰ প্ৰাথমিক স্তৰৰ পৰা আৰম্ভ কৰি বিভিন্ন বিষয়ত আলোচনা কৰা হ'ব। বৰ্তমানলৈকে আমি কম্পিউটাৰৰ প্ৰাথমিক কথাখিনিৰ বিষয়ে বিভিন্ন কথা চাৰিটা ভিডিঅ'ত আলোচনা কৰিছোঁ। যদিহে ভিডিঅ'সমূহ চোৱা নাই, ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, তাৰ পৰা ভিডিঅ'সমূহ চাব পাৰিব। আজিৰ ভিডিঅ'ত আমি প্ৰেক্টিকেল হিচাপে কম্পিউটাৰৰ কেইটামান প্ৰাথমিক কথা জানিবলৈ চেষ্টা কৰিম। গতিকে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। কম্পিউটাৰ এটা অন কৰাৰ পাছত পোনপ্ৰথমে এই স্ক্ৰীণখন দেখিবলৈ পোৱা যায়। এই স্ক্ৰীণখনক ডেস্কটপ বুলি কোৱা হয়। ডেস্কটপখনৰ পাছফালে যিখন ফটো আমি দেখিবলৈ পাইছোঁ তাক ৱালপেপাৰ বুলি কোৱা হয়। ৱালপেপাৰখন আমি ইচ্ছা কৰিলে নিজৰ ইচ্ছা অনুসৰি সাল সলনি কৰিব পাৰোঁ। এতিয়া ডেস্কটপখনৰ তলৰ ফাললৈ যদি আমি চাওঁ এডাল বাৰ আমি দেখিবলৈ পাম। এই বাৰডালক কোৱা হয় টাস্ক বাৰ। এই বাৰডালক কোৱা হয় টাস্ক বাৰ। টাস্ক বাৰডালক চাৰিটা প্ৰধান ভাগত ভাগ কৰিব পাৰি। টাস্ক বাৰডালৰ একেবাৰে সোঁফালে যদি চাওঁ এটা বাটন আমি দেখিবলৈ পাম। এই বাটনটোৰ নাম হৈছে ষ্টাৰ্ট বাটন। ষ্টাৰ্ট বাটন, ষ্টাৰ্ট বাটনত ক্লিক কৰিলে এখন মেনু অ'পেন হয়। এই মেনুখনক ষ্টাৰ্ট মেনু বুলি কোৱা হয়। ষ্টাৰ্ট মেনুত কম্পিউটাৰটোত ইনষ্টল হৈ থকা সকলোবোৰ ছফ্টৱেৰ দেখাৰ লগতে আন বহুতো অপশ্যন দেখিবলৈ পোৱা যায়। কম্পিউটাৰ এটা বন্ধ কৰিবলৈও ষ্টাৰ্ট মেনুতে পাৱাৰ বাটন এটা থাকে। পাৱাৰ বাটনত ৰিষ্টাৰ্ট, শ্বাট ডাউন, শ্লিপ অপশ্যনসমূহ থাকে। কম্পিউটাৰ এটা সম্পূৰ্ণকৈ বন্ধ কৰিবৰ বাবে শ্বাট ডাউনত ক্লিক কৰিব লাগে। ৰিষ্টাৰ্টত ক্লিক কৰিলে কম্পিউটাৰ এটা বন্ধ হৈ পুনৰ নিজে নিজে প্ৰথমৰ পৰা আৰম্ভ হয়। শ্লিপত ক্লিক কৰিলে কম্পিউটাৰটোৰ স্ক্ৰীণখন বন্ধ হৈ যায়, কিন্তু খুলি ৰখা যিকোনো ছফ্টৱেৰ বন্ধ হৈ নাযায়। গতিকে মাউচটোত ক্লিক কৰিলে বা কীবোৰ্ডত যিকোনো এটা বাটন টিপিলে কম্পিউটাৰটো আগৰ যিটো অৱস্থাত আছিল সেই অৱস্থাতেই খোল খায়। ষ্টাৰ্ট বাটনৰ সোঁফালে আমি আন এটা অংশ দেখিবলৈ পাওঁ। এই অংশটো কোৱা হয় কুইক লঞ্চ বাৰ। কুইক লঞ্চ বাৰত আমি যিকোনো এটা ছফ্টৱেৰ লগাই ৰাখিব পাৰোঁ। কুইক লঞ্চ বাৰত ছফ্টৱেৰ এটা লগাই ৰাখিলে মাউচৰ সহায়ত এবাৰ মাত্ৰ ক্লিক কৰি ছফ্টৱেৰটো অন কৰিব পৰা যায়। কুইক লঞ্চ বাৰত ছফ্টৱেৰ এটা লগোৱা প্ৰক্ৰিয়াটোক পিনিং বুলি কোৱা হয়। গতিকে কিদৰে কুইক লঞ্চ বাৰত ছফ্টৱেৰ এটা লগাব পাৰি মই দেখুৱাব বিচাৰিছোঁ। উদাহৰণস্বৰূপে মই যদি এডব ৰিডাৰ 9 এই ছফ্টৱেৰটো কুইক লঞ্চ বাৰত লগাব বিচাৰোঁ, তেতিয়াহ'লে মই তাক মাউচেৰে ক্লিক কৰিম। ক্লিক কৰি টানি আনি কুইক লঞ্চ বাৰৰ ওপৰত যদি মই এৰি দিওঁ দেখিম যে সি তাত লাগি গৈছে। ঠিক সেইদৰে ষ্টাৰ্ট মেনুৰ পৰাও আমি যিকোনো প্ৰগ্ৰেম কুইক লঞ্চ বাৰত আমি লগাব পাৰোঁ। তাৰ কাৰণে মই ষ্টাৰ্ট মেনু অ'পেন কৰি তাৰ পৰা যিটো ছফ্টৱেৰ মই কুইক লঞ্চ বাৰত লগাব বিচাৰোঁ, ধৰি ল'লোঁ মাইক্ৰ'ছফ্ট এজ, ইয়াক মই কুইক লঞ্চ বাৰত লগাব বিচাৰোঁ। গতিকে তাৰ ওপৰত ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰিলে এখন মেনু আহিব। মেনুখনত মোৰ অপশ্যনত যাম। মোৰ অপশ্যনত গৈ পিনটো টাস্ক বাৰ, পিনটো টাস্ক বাৰত ক্লিক কৰিলে আমি দেখিম যে টাস্ক বাৰত সি এড হৈছে। গতিকে টাস্ক বাৰৰ পৰা যদি মই এই ছফ্টৱেৰবিলাক আঁতৰাব বিচাৰোঁ, তেতিয়াহ'লে যিটো ছফ্টৱেৰ আঁতৰাব বিচাৰোঁ তাৰ ওপৰত ৰাইট ক্লিক কৰিম। ৰাইট ক্লিক কৰিলে এখন মেনু অ'পেন হ'ব। সেই মেনুখনত আনপিন ফ্ৰম টাস্ক বাৰ, তাত আমি ক্লিক কৰিব লাগিব। দেখিলোঁ যে ছফ্টৱেৰটো তাৰ পৰা আঁতৰি গৈছে। ঠিক সেইদৰে এইটো ছফ্টৱেৰো মই ইয়াৰ পৰা আঁতৰাই দিওঁ। গতিকে দেখা পালোঁ আমি কিদৰে কুইক লঞ্চ বাৰত যিকোনো ছফ্টৱেৰ এড কৰিব পাৰোঁ। তাৰপাছত আমি টাস্ক বাৰডালৰ একেবাৰে সোঁফালে যদি চাওঁ, একেবাৰে সোঁফালে এটা অংশ আমি দেখিবলৈ পাইছোঁ। এই অংশটো কোৱা হয় নটিফিকেশ্যন এৰিয়া। এই অংশটোক কোৱা হয় নটিফিকেশ্যন এৰিয়া। এই অংশটোত কম্পিউটাৰটোত বৰ্তমান সময়ত চলি থকা কিছুমান প্ৰগ্ৰেমৰ আইকনসমূহ দেখুওৱা হয়। লগতে ডেট আৰু টাইমো আমি দেখিবলৈ পাইছোঁ। ভলিউম বাটন আমি দেখিছোঁ। ইয়াত যদি আমি ক্লিক কৰোঁ কম্পিউটাৰৰ আমি ভলিউমৰ ছেটিংছটো দেখিম। আমি তাক বঢ়াব বা কমাব পাৰিম। ঠিক সেইদৰে মাইক্ৰফোন দেখা পাইছোঁ। বিভিন্ন ধৰণৰ যিসমূহ বৰ্তমান সময়ত মোৰ কম্পিউটাৰত চলি আছে সেইবিলাকৰ কিছু সংখ্যকৰ আইকন আমি ইয়াত দেখা পাইছোঁ। এই এৰো কীটোত যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আন কিছুমান প্ৰগ্ৰেমৰ আইকনো আমি ইয়াত দেখা পাইছোঁ। টাস্ক বাৰডালৰ একেবাৰে সোঁফালে যদি আমি চাওঁ এটা বাটন আমি দেখিবলৈ পাম। এই বাটনটোৰ নাম হৈছে শ্ব' ডেস্কটপ বাটন। এই বাটনটোৱে কিদৰে কাৰ্য কৰে মই দেখুৱাব বিচাৰিছোঁ। তাৰ আগতে আন এটা কথা মই কৈ ল'ব বিচাৰিছোঁ।
আমি যেতিয়া কম্পিউটাৰ এটা যিকোনো এটা ফাইল ফোল্ডাৰ বা সফটওয়্যার এটা খুলিম আমি যিখন স্ক্রিন দেখা পাম সেই স্ক্রিনখনক উইন্ডো বুলি কোৱা হয় এতিয়া উদাহৰণস্বৰূপে মই যদি ডিস পিচিটো ওপেন কৰো তেতিয়াহলে আমি এই স্ক্রিনখন দেখা পাইছো এই স্ক্রিনখনক এখন উইন্ডো বুলি কোৱা হয় উইন্ডোখনৰ একেবাৰে ওপৰত এডাল টাইটল বাৰ থাকে য'ত যিটো সফটওয়্যার খুলিম বা ফোল্ডাৰ খুলিম তাৰ নামটো তাত থাকিব আৰু তাৰ একেবাৰে সোঁফালে তিনিটা বাটন দেখা পোৱা যায় এটা হৈছে মিনিমাইজ বাটন এটা হৈছে ৰিষ্টোৰ বাটন বা মেক্সিমাইজ বাটন বুলিও কোৱা হয় আৰু এটা ক্লোজ বাটন মিনিমাইজ বাটনটোত আমি ক্লিক কৰিলে উইণ্ডখন টাস্ক বাৰত মিনিমাইজ হৈ যায় গতিকে তাক আকৌ ডাঙৰ কৰিবৰ কাৰণে ইয়াত যদি আমি ক্লিক কৰি দিওঁ তেতিয়া সি আকৌ ডাঙৰ হয় গতিকে এতিয়া মই শ্ব' ডেস্কটপ বাটনৰ কাৰ্য দেখুৱাবৰ বাবে কেইখনমান উইণ্ডো অ'পেন কৰি ল'ম গতিকে প্ৰথমে ডিছ পি চি অ'পেন কৰিছোঁ তাৰপাছত ৰিচাইকেল বিন অ'পেন কৰি লওঁ এইখনো মই মিনিমাইজ কৰি ৰাখিম আৰু এই ফোল্ডাৰটো ৱেবছাইট ফোল্ডাৰটো মই অ'পেন কৰি ল'ম তাকো মই মিনিমাইজ কৰিম এতিয়া মই দেখিছোঁ যে গোটেইকেইখন উইণ্ডো ইয়াত মোৰ মিনিমাইজ হৈ আছে এতিয়া ধৰি ল'লোঁ মোৰ গোটেইকেইখন উইণ্ডো আগৰ দৰে মেক্সিমাইজ হৈ আছে ঠিক আছে এতিয়া যদি মই ডেস্কটপখন চাব বিচাৰোঁ কি কৰিব লাগিব আমি এখন এখনকৈ প্ৰতিখন উইণ্ডো মিনিমাইজ কৰিব লাগিব তাৰপিছতহে আমি ডেস্কটপখন দেখা পাম কিন্তু মই গোটেইকেইখন উইণ্ডো মিনিমাইজ নকৰাকৈ যদি ডেস্কটপখন চাব বিচাৰোঁ তেতিয়াহ'লে আমি পোনে পোনে কি কৰিব পাৰোঁ শ্ব' ডেস্কটপ বাটনত যদি ক্লিক কৰোঁ তেতিয়া দেখিম যে আমি পোনে পোনে ডেস্কটপখন দেখা পাইছোঁ এতিয়া পুনৰ আটাইকেইখন উইণ্ডো এটা ক্লিকত আগৰ দৰে মেক্সিমাইজ কৰিবৰ বাবে পুনৰ শ্ব' ডেস্কটপ বাটনত যদি আমি ক্লিক কৰোঁ দেখিম যে গোটেইকেইখন উইণ্ডো আকৌ আগৰ দৰে মেক্সিমাইজ হৈ গৈছে গতিকে এইদৰে শ্ব' ডেস্কটপ বাটনে কাম কৰে এই চাৰিটা প্ৰধান অংশৰ উপৰিও আৰু দুটা অংশ আমাৰ টাস্ক বাৰত আমি দেখিবলৈ পাইছোঁ তাৰে এটা হৈছে এইটো অংশ এই অংশটোৰ নাম হৈছে চাৰ্চ বক্সত টাইপ কৰি আমি যিকোনো এটা এপ্লিকেশ্যন বা ফাইল আমি বিচাৰিব পাৰোঁ এপ্লিকেশ্যনটোৰ নাম বা ফাইলটোৰ নাম যদি আমি চাৰ্চ বক্সত টাইপ কৰোঁ তেতিয়াহ'লে সেই এপ্লিকেশ্যন বা ফাইলটো আমি দেখা পাম ঠিক সেইদৰে আৰু এটা অংশ আমাৰ ইয়াত আছে সেই অংশটো হৈছে এই অংশটো ইয়াৰ নাম হৈছে টাস্ক ভিউ এই টাস্ক ভিউ বাটনৰ সহায়ত কম্পিউটাৰ এটাত কি কি উইণ্ডো অ'পেন হৈ আছে সেই সকলোবিলাক উইণ্ডো আমি একেলগে চাব পাৰিম গতিকে টাস্ক ভিউৱে কিদৰে কাম কৰে মই দেখুৱাব বিচাৰিম সেইকাৰণে মই ডিছ পি চি অ'পেন কৰি লৈছোঁ তাক মই মিনিমাইজ কৰি ৰাখিম ৰিচাইকেল বিন মই অ'পেন কৰি লৈছোঁ তাকো মই মিনিমাইজ কৰি ৰাখিম ৱেবছাইট ফোল্ডাৰটো অ'পেন কৰি লৈছোঁ তাকো মিনিমাইজ কৰি ৰাখিম এতিয়া মই যদি কি কি উইণ্ডো মোৰ কম্পিউটাৰটোত অ'পেন হৈ আছে তাক একেলগে চাব বিচাৰোঁ তেতিয়াহ'লে টাস্ক ভিউত যদি মই ক্লিক কৰোঁ দেখা পাম সকলোবিলাক উইণ্ডো আমি একেলগে দেখা পাইছোঁ এতিয়া আমি তাৰ ওপৰঞ্চি আন কিছুমান অপশ্যনো ইয়াত আমি দেখা পাম ৰিচেণ্টলি কি কি ফাইল মই খুলিছোঁ কি কি কাম মই কৰিছোঁ সকলোবিলাক ইয়াত আমি দেখা পাম ডেট ৱাইজ এই ফাইলসমূহত ক্লিক কৰি আমি তাক অ'পেন কৰিব পাৰিম এতিয়া যদি মই ডিছ পি চিত ক্লিক কৰোঁ তেতিয়াহ'লে দেখা পাম ডিছ পি চি অ'পেন হৈছে এইদৰে টাস্ক ভিউ বাটনে কাম কৰে এই চাৰ্চ বক্সটো উইণ্ড'জ 7ত ষ্টাৰ্ট মেনুত দেখিবলৈ পোৱা যায় তাক পোনপটীয়াকৈ টাস্ক বাৰত দেখিবলৈ পোৱা নাযায় আনহাতে টাস্ক ভিউ বাটনটো উইণ্ড'জ 7ৰ টাস্ক বাৰত আমি দেখিবলৈ নাপাম এতিয়া আমি ডেস্কটপত কিছুমান অতি ক্ষুদ্ৰ ক্ষুদ্ৰ ছবি দেখিবলৈ পাইছোঁ এইবিলাকক কোৱা হয় আইকন আমি হয়তো সকলোৱে জানো এইবিলাকক কোৱা হয় আইকন এই আইকনসমূহে বিভিন্ন ধৰণৰ প্ৰগ্ৰেম বা বিভিন্ন ফোল্ডাৰ ফাইল ইত্যাদিবিলাক সূচায় আমি প্ৰয়োজন অনুসৰি ডেস্কটপত আইকন লগাই ল'ব পাৰোঁ বা ডেস্কটপত থকা আইকনসমূহ আমি ডিলিটো কৰিব পাৰোঁ গতিকে ডেস্কটপত আমি কিদৰে আইকন লগাব পাৰিম বা আইকন এটা কিদৰে আমি ডেস্কটপলৈ আনিম মই দেখুৱাব বিচাৰিছোঁ তাৰ কাৰণে আমি ষ্টাৰ্ট বাটনত ক্লিক কৰিম ধৰি ল'লোঁ ষ্টাৰ্ট বাটনৰ মই এডব ফটোশ্বপ CS3 এই ছফ্টৱেৰটোৰ আইকনটো মই ডেস্কটপলৈ নিব বিচাৰোঁ তেতিয়াহ'লে মই এই কি কৰিব লাগিব ইয়াত ক্লিক কৰিম ক্লিক কৰি মই তাক টানি লৈ যাম টানি লৈ গৈ মই ডেস্কটপত যদি এৰি দিওঁ দেখিম যে সেই ছফ্টৱেৰটোৰ আইকনটো মোৰ ডেস্কটপত আহিছে কিন্তু এই প্ৰক্ৰিয়াটো উইণ্ড'জ 7ত অলপ বেলেগ হয় তাত আমি ছফ্টৱেৰটোৰ ওপৰত ৰাইট ক্লিক কৰিব লাগিব যিখন মেনু আহিব তাত আমি চেণ্ড অপশ্যন এটা দেখা পাম তাত আমি টু ডেস্কটপ অপশ্যন এটা পাম তাত ক্লিক কৰিলেই আইকনটো ডেস্কটপলৈ আহিব এই ডেস্কটপখনত থকা আইকনসমূহৰ ভিতৰত দুটা প্ৰধান আইকন হৈছে ডিছ পি চি আৰু ৰিচাইকেল বিন
উইন্ডোজ 7 বা তাতকৈ পুৰণি উইন্ডোজৰ ভাৰ্চনসমূহত ডিছ পিচিক মাই কম্পিউটাৰ বুলিও জনা যায়। ডিছ পিচিটো যদি আমি ডাবল ক্লিক কৰোঁ তেতিয়াহ'লে ডিছ পিচি খোল খাব, বা আমি যদি তাৰ ওপৰত ৰাইট ক্লিক কৰোঁ এখন মেনু আহিব, মেনুখনত অপেন অপশ্যনটো আছে, অপেনত ক্লিক কৰিও আমি ডিছ পিচি খুলিব পাৰিম। গতিকে ডিছ পিচি যেতিয়া আমি খুলিম এই উইণ্ডখন আমি দেখা পাম। কম্পিউটাৰ এটাত যিমানবিলাক ইনফৰ্মেশ্যন বা ডাটা জমা হৈ থাকে সকলোবিলাক ডাটা বা ইনফৰ্মেশ্যন আমি ডিছ পিচি অপেন কৰি তাৰ পৰা চাব পাৰিম। ডিছ পিচি অপেন কৰাৰ লগে লগে আমি কিছুমান ফোল্ডাৰ দেখা পাইছোঁ, এইবিলাকক ফোল্ডাৰ বুলি কোৱা হয়। এই ফোল্ডাৰসমূহত যিকোনো ইনফৰ্মেশ্যন জমা হৈ থাকে। ইনফৰ্মেশ্যনসমূহৰ ধৰণৰ ওপৰত ভিত্তি কৰি বেলেগ বেলেগ ফোল্ডাৰত ইনফৰ্মেশ্যনসমূহ জমা হয়। যদিহে ডকুমেণ্ট এটা মই ছেভ কৰোঁ তেতিয়া সি ডকুমেণ্ট ফোল্ডাৰত জমা হ'ব, যদিহে ভিডিঅ' এটা মই ছেভ কৰোঁ সি ভিডিঅ' ফোল্ডাৰত জমা হ'ব, যদিহে মই ইণ্টাৰনেটৰ পৰা কিবা ডাউনলোড কৰোঁ তেতিয়াহ'লে সি ডাউনলোড ফোল্ডাৰত জমা হ'ব। যেতিয়ালৈকে আমি নিৰ্দিষ্ট কোনো ফোল্ডাৰ বা ড্ৰাইভ আমি নিৰ্ধাৰণ কৰি নিদিম তেতিয়ালৈকে সি এই ডিফল্ট ফোল্ডাৰবিলাকৰ ভিতৰতে জমা হ'ব। তাৰোপৰি তাৰ তলত যদি আমি চাওঁ এইবিলাক হৈছে হাৰ্ড ডিস্কখনৰ বেলেগ বেলেগ ভাগ। হাৰ্ড ডিস্ক এখন যেতিয়া নতুনকৈ কম্পিউটাৰ এটা কিনি অনা হয় তেতিয়া হাৰ্ড ডিস্কখনত কেৱল মাত্ৰ এটা ভাগেই দেখা পোৱা যায়। আমি হাৰ্ড ডিস্কখনক বেলেগ বেলেগ ভাগত ভাগ কৰি ল'ব পাৰোঁ, সেইবিলাকক পাৰ্টিশ্যন বুলি কোৱা হয়। হাৰ্ড ডিস্ক এখন কিনি অনাৰ পাছত আমি তাক নিজেই বেলেগ বেলেগ ভাগত ভাগ কৰি ল'ব পাৰিম। তাৰ তলত এটা ডিভিডি ড্ৰাইভ দেখুওৱা হৈছে। মোৰ ডিভিডি ড্ৰাইভটোত ডিভিডি এখন সোমাই আছে, সেয়েহে মন্ত্ৰা চফ্টটেক বুলি দেখুৱাই আছে। যদিহে মই মোৰ ডিভিডি ড্ৰাইভটো খুলি দিওঁ তেতিয়াহ'লে সি কেৱল ডিভিডি ৰিড্ৰাইট ড্ৰাইভ বুলিয়ে দেখুৱাব। যেতিয়া যি কোনো চিডি বা ডিভিডি আমি কম্পিউটাৰৰ ডিভিডি ড্ৰাইভত ভৰাই দিম তেতিয়া আমি এই ডিভিডি ড্ৰাইভৰ পৰা সেই ইনফৰ্মেশ্যনবিলাক আমি পঢ়িব পাৰিম। লগতে ইয়াত নেটৱৰ্ক লোকেশ্যন এটা দেখুৱাই আছে, কাৰণ মোৰ কম্পিউটাৰটো এটা নেটৱৰ্কত কানেক্ট হৈ আছে। এই উইণ্ডখনত আৰু কিছুমান অপশ্যন দেখিবলৈ পোৱা যায়। অপেন ছেটিং অপশ্যনটো ইয়াত দেখিবলৈ পোৱা যায়, যাৰ সহায়ত কম্পিউটাৰৰ ছেটিংছ আমি সলাল সলনি ঘটাব পাৰিম। আনইনষ্টল অৰ চেঞ্জ এ প্ৰগ্ৰেম, আমি যদি ছফ্টৱেৰ কিছুমান আনইনষ্টল কৰিব বিচাৰোঁ তেতিয়াহ'লে সেই অপশ্যনটো ইয়াত উপলব্ধ। ছিষ্টেম প্ৰপাৰ্টিজ, ইয়াত যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আমি আমাৰ নিজৰ কম্পিউটাৰটোৰ সকলোবিলাক ইনফৰ্মেশ্যন আমি চাব পাৰিম। ইয়াত আমি চাব পাৰিছোঁ আমাৰ ডিভাইচ নেম, প্ৰচেছৰ কি প্ৰচেছৰ ইউজ হৈ আছে, ৰেম কিমান আছে, 4GB ৰেম ইনষ্টল হৈ আছে, ডিভাইচ আইডি, প্ৰডাক্ট আইডি, ছিষ্টেম টাইপ, তাৰ উপৰি মোৰ অপাৰেটিং ছিষ্টেমটোৰ বিষয়েও ইয়াত ইনফৰ্মেশ্যন আছে। উইণ্ডোজ 10 হোম ছিংগল লেংগুৱেজ ভাৰ্চন আছে, ইনষ্টল কেতিয়া কৰা হৈছিল, ছিৰিয়েল নাম্বাৰ আছে। গতিকে এইদৰে আমি কম্পিউটাৰটোৰ ইনফৰ্মেশ্যনসমূহ তাৰ পৰা চাব পাৰোঁ। এই উইণ্ডখনৰ একেবাৰে বাওঁফালে থকা এই অংশটোক কোৱা হয় নেভিগেশ্যন পেন। এই অংশটোক কোৱা হয় নেভিগেশ্যন পেন। এই অংশটোৰ সহায়ত আমি বিভিন্ন ফাইল ফোল্ডাৰৰ লগতে হাৰ্ড ডিস্কত থকা ড্ৰাইভসমূহো আমি খুলিব পাৰিম। গতিকে এটা কম্পিউটাৰ এটাৰ এখন উইণ্ডৰ পৰা আন এখন উইণ্ডলৈ পোনপটীয়াকৈ আমি এই নেভিগেশ্যন পেনৰ সহায়ত যাব পাৰোঁ। উদাহৰণস্বৰূপে এতিয়া যদি মই ডেস্কটপত ক্লিক কৰোঁ তেতিয়াহ'লে মোৰ ডেস্কটপত কি কি আছে ইয়াত আমি দেখিবলৈ পাম। ঠিক সেইদৰে ডাউনলোডত যদি ক্লিক কৰোঁ মোৰ ডাউনলোডত কি কি আছে সকলোবিলাক ফাইল ইয়াত মই দেখিবলৈ পাম। গতিকে আকৌ যদি মই পুনৰ ডিছ পিচিলৈ ঘূৰি যাব বিচাৰোঁ তেতিয়াহ'লে ডিছ পিচিত যদি ক্লিক কৰোঁ দেখিছোঁ যে পুনৰ আমি ডিছ পিচিলৈ উভতি আহিছোঁ। গতিকে ডিছ পিচি উইণ্ডখনৰ অংশসমূহ আমি দেখিলোঁ। ইয়াৰ উপৰি এই স্ক্ৰীণখনত কেইটামান বাটন দেখিবলৈ পোৱা যায়, বেক বাটন, ফৰৱাৰ্ড বাটন, আপ বাটন আৰু এডাল বাৰ দেখিবলৈ পোৱা যায়। এই বাৰডালক কোৱা হয় এড্ৰেছ বাৰ। এই বাটনকেইটা আৰু এড্ৰেছ বাৰৰ সহায়ত আমি এখন উইণ্ডৰ পৰা আন এখন উইণ্ডলৈ যাব পাৰোঁ। অৰ্থাৎ আমি যিকোনো এটা ফোল্ডাৰৰ পৰা আন এটা ফোল্ডাৰলৈ বা এটা ড্ৰাইভৰ পৰা আন এটা ড্ৰাইভলৈ যাব পাৰোঁ। উদাহৰণৰ কাৰণে মই যদি এতিয়া মিক্স ড্ৰাইভটো অপেন কৰোঁ তেতিয়াহ'লে আমি দেখিম যে বেক বাটনটো এতিয়া এনেবল হৈছে, অৰ্থাৎ আমি এতিয়া তাক ক্লিক কৰিব পৰা হৈছোঁ। এতিয়া যদি আমি তাক ক্লিক কৰোঁ পুনৰ আমি ডিছ পিচিলৈ উভতি আহিম। এতিয়া আমি ফৰৱাৰ্ড বাটনত যদি ক্লিক কৰোঁ আমি পুনৰ মিক্স ড্ৰাইভলৈ সোমাই যাব পাৰিম। গতিকে ঠিক একেদৰে আপ বাটনত যদি এতিয়া মই ক্লিক কৰোঁ পুনৰ আমি আগৰ ডিছ পিচিলৈ উভতি যাব পাৰিম। একেদৰে মিক্স ড্ৰাইভটো যদি এতিয়া মই অপেন কৰি লওঁ, তাৰ ভিতৰত থকা ছফ্টৱেৰ ফোল্ডাৰটো খুলি লওঁ, এতিয়া এড্ৰেছ বাৰৰ সহায়ত আমি পোনে পোনে ডিছ পিচিলৈ যাব পাৰিম।
বেক বাটন ক্লিক নকৰাকৈ। তাৰ কাৰণে মই পুনে পুনে ডিস পিচিত যদি ক্লিক কৰোঁ দেখা পাম যে ডিস পিচি অপেন হৈছে। এতিয়া আমি বেক বাটনত যদি ক্লিক কৰোঁ তেতিয়াহ'লে পুনৰ আগৰ ফোল্ডাৰটো খোল খাইছে। গতিকে এইদৰে আমি এই বাটনকেইটা আৰু এড্ৰেছ বাৰৰ সহায়ত যিকোনো এখন উইণ্ডৰ পৰা আন এখন উইণ্ডলৈ সহজে যাব পাৰোঁ। এতিয়া আহিলে ৰিচাইকেল বিন। ৰিচাইকেল বিনটো এটা অতিশয় প্ৰয়োজনীয় বস্তু, যিহেতু আমি কম্পিউটাৰৰ পৰা বিভিন্ন সময়ত আমাৰ ফাইল ফোল্ডাৰ ইত্যাদিবিলাক আমি ডিলিট কৰি থাকোঁ। কেতিয়াবা হয়তো ভুলক্ৰমে আমাৰ ফাইল বা ফোল্ডাৰ ডিলিট হৈ যাব পাৰে, তেতিয়া আমি পুনৰ তাক ঘূৰাই পোৱাত অসুবিধাৰ সৃষ্টি হয়। কিন্তু ৰিচাইকেল বিনৰ সহায়ত আমাৰ ডিলিট হোৱা ফাইল ফোল্ডাৰসমূহ আমি হয়তো ঘূৰাই পাব পাৰোঁ। ই কিদৰে কাম কৰে মই দেখুৱাব বিচাৰিছোঁ। এতিয়া ধৰি ললোঁ মোৰ ডেস্কটপত ৱেবছাইট ফোল্ডাৰটো আছে, ইয়াক যদি মই ডিলিট কৰিব বিচাৰোঁ তেতিয়াহ'লে মই তাক ক্লিক ছিলেক্ট কৰিম, তাত ৰাইট ক্লিক কৰিম, ৰাইট ক্লিক কৰি তাত ডিলিট অপশ্যনটো আছে, ডিলিটত ক্লিক কৰিলোঁ। গতিকে এতিয়া আপোনালোকে দেখা পাব মোৰ এই ফোল্ডাৰটো ডিলিট হৈ সম্পূৰ্ণৰূপে ডিলিট হৈছে। কিন্তু সি মোৰ কম্পিউটাৰৰ পৰা একেবাৰে ডিলিট হৈ যোৱা নাই, বৰ্তমানলৈকে সি ৰিচাইকেল বিনত সোমাই আছে। গতিকে মই ৰিচাইকেল বিনটো যদি খুলি চাওঁ দেখিছোঁ যে সি তাত সোমাই আছে। এতিয়া মই এই ফোল্ডাৰটো যদি পুনৰ আগৰ জেগাতে ঘূৰাই পাব বিচাৰোঁ তেতিয়াহ'লে তাক মই ছিলেক্ট কৰিম। ছিলেক্ট কৰি ৰিষ্টোৰ টু দ্য ছিলেক্টেড আইটেমছ এটা অপশ্যন আছে, বাটন আছে, তাত আমি ক্লিক কৰিলেও হ'ব বা ৰাইট ক্লিক কৰিলেও আমি ৰিষ্টোৰ বাটন পাম, ৰিষ্টোৰত ক্লিক কৰিব পাৰোঁ। ৰিষ্টোৰত ক্লিক কৰিলে সি পুনৰ আগৰ স্থানলৈ ঘূৰি যাব। কিন্তু মই যদি ৰিষ্টোৰত ক্লিক নকৰি ডিলিটত ক্লিক কৰোঁ তেতিয়াহ'লে সি ৰিচাইকেল বিনৰ পৰাও ডিলিট হৈ যাব। তাৰপাছত কিন্তু আমি এই ফোল্ডাৰটো পুনৰ ঘূৰাই পাব নোৱাৰিম। গতিকে মই ফোল্ডাৰটো যিহেতু মোৰ প্ৰয়োজনীয় তাক মই ডিলিট নকৰোঁ, মই ৰিষ্টোৰ কৰিম, গতিকে সি ডেস্কটপলৈ পুনৰ ঘূৰি যাব। গতিকে ৰিচাইকেল বিনত যদি বহুত ফোল্ডাৰ বা ফাইল সোমাই থাকে আৰু সেইবিলাক যদি আমি ইয়াৰ পৰা ডিলিট একেলগে ডিলিট কৰিব বিচাৰোঁ তেতিয়াহ'লে এম্পটি ৰিচাইকেল বিন এটা অপশ্যন দেখিছোঁ, তাত ক্লিক কৰিলে সকলোবিলাক ফাইল ফোল্ডাৰ ৰিচাইকেল বিনৰ পৰা ডিলিট হৈ যাব। গতিকে সকলোবিলাক যদি আকৌ পুনৰ ঘূৰাই পাব বিচাৰোঁ একেটা ক্লিকত তেতিয়াহ'লে আমি ৰিষ্টোৰ অল আইটেমছ এটা অপশ্যন আছে, তাত আমি ক্লিক কৰিব পাৰোঁ। গতিকে সেইদৰে আমি ৰিচাইকেল বিনৰ সহায়ত ডিলিট হোৱা ফাইল আমি ঘূৰাই পাব পাৰোঁ। আমি যিকোনো ফাইল এটা ৰিচাইকেল বিনলৈ নপঠিয়াকৈ পোনে পোনেও ডিলিট কৰিব পাৰোঁ। তাৰ কাৰণে আমি কি কৰিব লাগিব মই দেখুৱাব বিচাৰিছোঁ। ধৰি ললোঁ মই মোৰ এই ডক টু ফাইলটো মই ডিলিট কৰিব বিচাৰিছোঁ, তাক মই ৰিচাইকেল বিনলৈ পঠিয়াব বিচৰা নাই, পোনে পোনে ডিলিট কৰিব বিচাৰিছোঁ। তেতিয়াহ'লে মই ফাইলটো ছিলেক্ট কৰিব লাগিব আৰু কীবোৰ্ডত ছিফ্ট ডিলিট প্ৰেছ কৰিব লাগিব। ছিফ্ট ডিলিট প্ৰেছ কৰাৰ পাছত ই মোক এটা কুৱেশ্যন কৰিছে যে মই চিয়'ৰলি এই ফাইলটো ডিলিট কৰিব বিচাৰোঁ নে নিবিচাৰোঁ। গতিকে মই ইয়েছত ক্লিক কৰিব লাগিব। ইয়েছত ক্লিক কৰাৰ পাছত এতিয়া যদি চাওঁ মই ৰিচাইকেল বিন যদি খুলি চাওঁ তেতিয়াহ'লে দেখিম যে ফাইলটো ইয়ালৈ অহা নাই। গতিকে ফাইলটো পোনে পোনে ৰিচাইকেল বিনত নোসোমোৱাকৈ সি সম্পূৰ্ণৰূপে কম্পিউটাৰৰ পৰা ডিলিট হৈ গৈছে। এইদৰেও আমি পোনপটীয়াকৈ ফাইল এটা ডিলিট কৰিব পাৰোঁ। গতিকে আজিৰ ভিডিঅ'টিত আমি কম্পিউটাৰ ব্যৱহাৰৰ প্ৰাথমিক কিছুমান কথা প্ৰেক্টিকেল কৰি জানিবলৈ চেষ্টা কৰিলোঁ। পৰৱৰ্তী ভিডিঅ'ত আমি আন কিছুমান নতুন কথা জানিবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টি চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনত ক্লিক কৰি অলত ক্লিক কৰিব। ধন্যবাদ।